Hey guys, selamat datang Zubin Vlogs. Iya teh mas marilu, hari ini pas salat mas marilu. Aro lot mana normal normal video dia suhi kini. Kiba atas report plan kori ya su. Jitu mana lahir lah ya, hawa gue ya su aro. Lagu teh korot kiba kiba lop aku beda soli ya su. Tuh itu karena mana mau trip tuh hotat jauh beli jawab orang naik. Aro jadi eh ini panik tiket thake thake aro holi loh ike. Kita mana kuzabra mi ya teh ibar. Borukunu dia naik bohut din. Iman din oleh kuzak borukun naik. Amari rasta tuh thulai di sabon wara isi. Ini gua agusta. Tuh habilu aja lop college jauh. College dress dulu mana pahorat dure isil. Karena aja abar college jauh. Karena kiba kiba poli খাওয়াইব না এ আমার হেলেনর পুটেক ই বেতাই ডাঙারে হব পারা নাই ই কুতুর মুতুরে হই আছে জন্মপাত দিন ধরি দুদিন মান পরা কি হইছে না জানো রাস্তা যদি উলাই যাও অল্প ধুলা খাও ঘরত আইবি না রাতি সর্দি লাগার দরে হয় একো খাদ্য খালি হুয়াত না পাও ট্যাবলেটও খাইছো তথাপিও ঠিক হওয়া নাই এই গাড়িখন থকা কারণে এই ধুলার দিন গেতা মোর অল্প সুবিধা হইছে বারো ভিডিও সিডিও বনাব যোৱাৰ ক্ষেত্রত ধরক আগতে বাইক চাইক লৈ যাও কেতিয়াবা গলে মানে তামান ধুলা চুলা সোমাই যায় নাকে চাকে সেই কারণে গাড়িখানে লৈ বাইকতকে অল্প দশ টকা বিশ টকা হলেও তেল বেছিয়ে যাক কিন্তু অল্প শান্তি পাই মানে গাড়িখন লইলে বিশেষকে মই ক্যামেরার কাম কৰো ন বহুত বেছি হেল্প হয় কারণ বহুত বস্তু একলগে লৈ যাব পাৰো প্ৰবলেম নাই আৰু একো এদিন আৰু কি হৈছিল মোৰ NS 160 বাইকখন থাকোতে হে বাইকখন লৈ একদিন বিয়াৰ কাম কৰিব গৈছিলোঁ কেমেৰাৰ ছাতা আছিল লগত কেমেৰাৰ লেন্স আছিল বহুত কিবা কিবি আছিল আৰু হঠাৎ মাৰি দিলে আধা ৰাস্তাত বৰষুণ তো ৰাতি বিয়াৰ পৰা ৰিটাৰ্ণ হওঁতে কাৰ ঘৰত সোমাব কাৰ বাৰান্দাত থিয় দিব তো সেইকাৰণে বহুত ভাবি চিন্তাই চাৰি চকাখন লোৱা গ'ল আৰু সিদিনা বৰষুণ দিওঁতে মোৰ কেমেৰাৰ লেন্স পৰ্যন্ত বেয়া হৈ গৈছিল সেই দিনটো মোৰ আজিও মনত আছে নহ'লে মোৰ এনেকৈ গাড়ী চাৰি লোৱা ইমান প্লেন নাছিল কলেজ যিহেতু বহুত দিন মূৰত যাম কল লগ কৰিছে পাত্তা নাই ইয়াৰ লগতে যাওঁ ইউ বিজি গাৰ্লফ্ৰেণ্ডৰ লগত কেইটা গাৰ্লফ্ৰেণ্ডে তোৰ এটা নহ'লে ফোন কৰিলে দেখোন কাবাক তুমি ক কাবাক তই ক মৰমত গাৰ্লফ্ৰেণ্ড নোহোৱা মানুহ আমি কাকনো মৰমতে তুমি তই কম গাড়ীখনকে তেল খুৱাই থাকোঁতে যায় আৰু পেট্ৰল পাম্পত চাৰিচকীয়াত যদি তেল শেষ হ'ব লগা হয় ভাই ৰাস্তাৰ মাজত বিৰাট লাজৰ কথা ৰাতি দিব বন্ধ কৰাৰ পিছত কাৰ কাৰ গাড়ীত তেল শেষ হৈ পাইছে কমেণ্ট কৰি জনাবচোন মোৰ কিন্তু হৈ পোৱা নাই তেনেকুৱা আৰু ভগৱানে নকৰক কাকো এনেকুৱা নো টেনচন পেটত খাদ্য পৰা আৰু গাড়ীত টেংকিত তেলখিনি পৰা সেই কথা স্কুল লাইফ পঢ়িয়ে তো কলেজ পাইছা স্কুলটো পঢ়াই তই স্কুল লাইফ আৰু কলেজ লাইফৰ পাৰ্থক্য কচোন কিবা মেইন কথা হ'ল স্কুল লাইফত মানে কি এটা পঢ়াৰ প্ৰতি খেই থাকে আৰু এতিয়া আমাৰ কলেজ পাইছো মানে এই বোলে ভাল পাওয়া এই বোলে প্রেম মানে বহুত কিবা কানি আৰু তো এইটো বুজাব বিচাৰছা যে প্রেম তো স্কুলিয়া লাইফৰ পিছতে হয় নাকি স্কুলিয়া লাইফত হয় কিন্তু স্কুলত মানে লাভটো অলপ বেলেগত হয় কিন্তু এটা কলেজত মানে বেপার তো যা আৰু কলেজ লাইফত আহাল লগ লগ মানে অকল শিক্ষাৰ ওজনে নহয় মাতা বহুত বেলেগ বহুত কিবা কিবি ওজন বাঢ়ি যায় মানে সব ষ্টুডেণ্টৰে হয় সেইকাৰণে 100% চাগে প্ৰায় 60% ষ্টুডেণ্টে স্কুলীয়া লাইফৰ পিছত যেতিয়া কলেজ লাইফত আহে মাৰ্কশ্বিটত অলপ হ'লেও চাগে মাৰ্ক কমে মাৰ্ক কমে বাৰ সংখ্যা কম শুৱালকুচি গেট আগতে এখন আছিল এতিয়া সেইখনকে চেম কপি কৰি বাহঁতে এখন বনাই দিলে কাৰণ যোৱাটো এই ৰাস্তাটো হ'ব না খুলিব চাগে দুই এদিনতে আহিলোঁ কলেজ আৰু আহি পিনে এটা কাঠৰ মূৰাতে এনেকৈ বহি আছোঁ কাৰণ ক্লাছ চাছ বোলে হোৱা নাই এতিয়া বাজিল প্ৰায় এটা আৰু এটামান বজাতে বোলে আমাৰ ক্লাছ আছে মালা ভাই ক্লাছ কৰিলি না ক্লাছ কৰি কৰি কলমেদি লিখি লিখি বহি ফুটাই কিনে ফালি কৰি দিলোঁ হাই দিছোন একবাৰ একবাৰ হাই দিছোন ভালকৈ ইয়াক ইয়াক মানে হাইলি অলপ চলি তোক দৌৰে মনান পাই হয় না হাই দেচোন কলেজ লাইফটোতো কিন্তু কিছু মজা আছে এতিয়া ময়ে চাগে একমাত্ৰ কলেজত নহা প্ৰাণী কাৰণ কিয় যিদিনা আহোঁ ইহঁতক দেখা পাওঁ এই সিহঁতকো দেখা পাওঁ আৰু এই তাত যে বহি আছে ইহঁতকো দেখা পাওঁ যিদিনা আহোঁ মানে ইহঁতে আহে সদায় ময়ে ক্ষতি কৰোঁ তামান আৰু এখন চাইকেল চলাম মোৰ চাইকেলখনো এনেকুৱা আছিল বি এছ এ বাইচেঞ্চি না এখন বাইচেঞ্চি মোৰো এখন বাইচেঞ্চি এনেকুৱা চাইকেল আছিল ঘৰত এতিয়াও আছে এই চাইকেলখন চলাওঁ ৰ'ব একবাৰ বহুত দিন চাইকেল চলা নাই আগতে স্কুল লাইফত যদি কাৰোবাৰ বাইছ ইঞ্চি চাইকেল থাকে যদি কাৰোবাৰ চৌব্বিছ ইঞ্চি আছে চৌব্বিছ ইঞ্চিটোৱে বাইছ ইঞ্চিক ঠাট্টা কৰিছিল যে তোৰ বাইছ ইঞ্চি এনেকুৱা আৰু কিছুমান জমছিল মানে আগতে আৰু ইহঁতেও লগ পাই ভাবিল চাগে ই বেটাই আজিহে আহিল কলেজ নাহোৱে না মই কেনেকুৱা ফিল তাই এনেকুৱা টাইম আছিল যিটো টাইমত এনেকৈ চাইকেল লৈ ইউটিউব জাৰ্ণি আৰম্ভ কৰিছিলোঁ আৰু কলেজতো আহিছিলোঁ সেই টাইমটো বৰ্তমান নাই টাইমে টাইমেতো চেঞ্জ হ'বই টাইম চেঞ্জ হ'লে চব চেঞ্জ হৈ যায় কিন্তু এনেকুৱা এটা সময় আছিল যিটো সময়ত মই ভয়ংকৰ চাইকেল চলাইছিলোঁ গুৱাহাটী গৈছিলোঁ এটামান চাইকেল লৈ লৈ আহক আজি পানীপুৰি খাওঁ আৰু যেতিয়া একজাক ছোৱালীয়ে এনেকৈ ফুচকা খাই থাকে মাজত সোমাই আহিব অলপ লাজ লাগে ছোৱালী বেছি ফুচকা খাবা এনে ল'ৰাই আহে ছোৱালী বেছি আহে ন ছোৱালী বেছি আহে সমানে নাহে লাজ কৰে ময়ে লাজ কৰোঁ ছোৱালী ফুচকা খাই থাকিলে আহিবৰ কাৰণে কলেজৰ লগত মোৰ ভাগ্যৰ খেপটো নিমিলেহে যেতিয়া টাইম মিলাই অলপ আহোঁ কলেজখনত ক'ৰ ক্লাছ নাথাকে কিবা কিবি হৈ থাকিব আৰু যিদিনা নাহোঁ সেইদিনা কিবা জমা দিব লগা হ'ব কিবা এছাইনমেণ্ট এই চব আগুৰি ধৰে আৰু তো এনেকৈ কলেজৰ পৰা ঘৰলৈকে আহিলোঁ আৰু ঘৰলৈকে আহি নতুন ঘৰত সোমালোঁ কাৰণ মোৰ যদি কিবা ভিডিঅ' এডিটিং চিডিটিং থাকে গোটেইখিনি ইয়াতে কৰা যায় এই ঘৰটোত কাৰণ তাতে মায়াত থাকে না
তেলা ভাল আৰু সুবিধা তো ঘৰটোৰ কাম গুটেই হোৱা নাই যদিও অলপ সলপকে হৈ আছে ইপিনে খিৰকি লগাই দিয়া হল যোৱা কালি দেখিছে গ্লাস লাগি গল তাতো লাগি গল ইপিনে মোৰ ৰুমটোতো প্ৰায় 50% কাম হৈছে ওপৰ সিলিং টিলিং এখিনি কিবা কিবা অলপ লগাব আছে আৰু টাইল চাইল আপোনালোকৰ আশীৰ্বাদত কৰি আছো আৰু এখিনি আৰু এই টাইল চাইল খিনি অলপ ৰুমটো ভালকৈ ডিজাইন কৰিব লাগিব কাৰণ আপোনালোকে ভিডিঅ'ত চাই থাকে না অলপ ভাল দেখিলে ভাল লাগে আৰু এই টিউবলাইটটো আজিকালি দেখিবনে নাই টিউবলাইট কাৰ কাৰ ঘৰত আছে কমেণ্ট কৰিবচোন মই লগাই থৈ দিছোঁ এটা বহুত পুৰণা এইটো আমাৰ আগৰে আছিল আজিকালিতো সেই ৰেডিমেড টিউব আহি গ'ল এল ই ডি আৰু বতাহ চাওক কি মজা বতাহ আহি থাকে এই ঘৰটোত মানে গৰমত দিনকেইটা ভাল হ'ব এইবাৰ খুব ধুনীয়াকৈ এই বিচনাখনত বহি ল'ম আৰু আমাৰ এই খিৰিকীখন খুলিলেতো জানে কেনে এটা সিপিনে নাজাৰা একো নাই চব খালী ধুনীয়াকৈ বতাহ এটা আহে এতিয়া খোলা নাই বাৰু যিহেতু বেছি গৰম পৰা নাই তো এই বিচনাখনতে বহি খুব ধুনীয়াকৈ ভিডিঅ' চিডিঅ' এডিট কৰিব বঢ়িয়া আৰু যোৱাকালি মই শুই থাকোঁতে মোৰ এই ব্ৰেইনটোৰে সাধাৰণ এটা কথা ভাবিলোঁ যে মইতো নিজে বহুত ঠাই নিজৰ মতে ঘূৰিলোঁ ফুৰিলোঁ বা আপোনালোকক দেখুৱালোঁ এইবিলাক নিজৰ মতে এতিয়া মই আপোনালোকৰ কাৰণে এটা স্পেচিয়েলি অফাৰ লৈ আহিছোঁ এইবাৰ মোৰ ভিডিঅ'ৰ কাৰণে ঠাই ছিলেক্ট কৰিব আপুনি আৰু যাম মই তাৰ মাজতো এটা কথা আছে আপুনি যিখন ঠাইৰ নাম কমেণ্ট বক্সত লিখিব ধৰক আপুনি থাইলেণ্ডো লিখিব পাৰে কোনোবাই ডুবাইও লিখিব পাৰে ইমান দূৰতো বাৰু পচিবল নহ'ব পাৰে কাৰণ টকা পইচাৰো কথা থাকে ধৰক 100 মানুহে কমেণ্ট কৰিলে তাৰে কমনটো এটা থাকিব ন আৰু সেই কমেণ্টবিলাকৰ যিটো মানে কমন প্লেচ হ'ব ধৰক 100 মানুহে কমেণ্ট কৰিলে তাৰে যিটো কমেণ্ট মানে বেছি আৰু কমন মানে মিলে তো সেই ঠাইখনত মই যাবৰ কাৰণে চেষ্টা কৰিম এইবাৰ আপোনালোকৰ কারণে ঠিকই আছে না আইডিয়াটো তো লগ পাম আৰু নেক্সট ভিডিওর হইতে কমেন্ট সমেন্ট করব আপনাদের কিন্তু এনেকুৱা নহয় যে মই জলদি যাম প্লেন তো লাহে লাহে বনাম অতি সোনকালে দিয়ক তেন্তে লগ পাম আৰু নেক্সট ভিডিওর হইতে এটা সৰু নর্মেল ভিডিও আছিল আজি এইটো যেহেতু ঘরতে আছিল তো বাই বাই।